নিশ্চিত আমি আছোঁ ইমান ধুনীয়া এখন মঞ্চত। এই মঞ্চখনৰ নামেই হ'ল মই জুবিন গাৰ্গ হ'ব বিচাৰোঁ। আৰু এইবাৰ ৱেলকাম 2014ৰ এই সময়তেই, মানে আমাৰ অনুষ্ঠানটোৰ সময়খিনিতে, আমি ৱেলকাম কৰিব খুজিছোঁ কেইগৰাকীমান ধুনীয়া নতুন শিল্পীক, যিয়ে খুব ধুনীয়াকৈ এইকেইটা দিন দপদপাই আছে এইখন মঞ্চত। মানে কেইবাগৰাকীও শিল্পী, মানে এই বিশেষ কণ্টেষ্টটোৰ কণ্টেষ্টেণ্ট, এই সকলোৱে পাৰফৰ্ম কৰিব এটা ধুনীয়া মেডলি। কি কোৱা, শুনি ভাল লাগিব? আৰু আমি জানো যে তেওঁলোক 2014ৰ পৰা খুব তেওঁলোকে সুনাম কঢ়িয়াই আনিব, অসমলৈ খুব ভাল এগৰাকী শিল্পী হ'ব বুলি আমাৰ বিশ্বাস। গতিকে এইখন মঞ্চৰ পৰাই ষ্টাৰ্ট কৰোঁ তেওঁলোকৰ যাত্ৰা। গতিকে এইবাৰ আমন্ত্ৰণ কৰিব খুজিছোঁ মই জুবিন গাৰ্গ হ'ব বিচাৰোঁ কণ্টেষ্টেণ্টসকলৰ এটা ধুনীয়া পাৰফৰ্মেঞ্চ, আৰু আপোনালোকে উপভোগ কৰি থাকক ৱেলকাম 2014 সমীৰ আৰু নিশিতাৰ সৈতে। जा रहा है झूम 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 बाबा
Oh, yeah.
2014 নতুন বছৰটো আহি গল পৰনি বছৰটো ইয়াতে সামৰি আমি নতুন বছৰত সকলোৰে সকলোবিলাক কথাই খুব ভাল হওক তাকে কামনা কৰি এই বিশেষ অনুষ্ঠান ইমানতে সামৰিছো প্ৰত্যেকটো দিনতে আপোনালোকৰ কাষত থাকিম সদায় সকলোৰে শুভ চিন্তা কৰিম আৰু প্ৰত্যেককে কওঁ যে নতুন বছৰটোত প্ৰত্যেকেই
খুব ভাল এজন মানুহ হৈ সৎ মানুহ হিচাপে জীয়াই থকাৰ বাবে নিজকে গঢ় দিয়ক ইয়াকে কৈ এই কথা ইয়াতে সামৰি আকৌ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে প্ৰত্যেক দিনাখনে আপোনাৰ কাষত থকাৰ কথা দি সামৰিছোঁ বাই বাই টাটা হাবৰিয়া